নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4ৰ ৰিজাল্টৰ সম্পৰ্কত বহুতে বহুত কথা কৈ আছে যে আপোনালোকৰ অহাকালি ৰিজাল্ট দিব, এইটো তাৰিখত আপোনালোকৰ ৰিজাল্ট দিব, সেইটো তাৰিখত আপোনালোকৰ ৰিজাল্ট দিব। কনফাৰ্মকৈ এতিয়া বৰ্তমান কোনোৱে ক'ব নোৱাৰে, যিহেতু বৰ্তমানলৈকে কোনো অফিচিয়েল নটিচ অহা নাই ছেবাৰ ফালৰ পৰা বা ৰিজাল্টৰ সম্পৰ্কত। আৰু ৰিজাল্ট অহাৰ পূৰ্বে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয়কৈ টুইট যোগে আমাক জনাব যে ৰিজাল্টটো কেতিয়া দিব বা কোন তাৰিখে দিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া টুইট কৰি আমাক জনাব, তেতিয়া আমি গম পাম যে ৰিজাল্টটো কোন তাৰিখে আহিব। আৰু আমি এইটো নিশ্চয়কৈ জানো যে যিহেতু 10 বা 12 মে'ত প্ৰায় 40,000 নিযুক্তি পত্ৰ প্ৰদান কৰিব, তাৰ আগতে এই ৰিজাল্ট আপোনালোকৰ মুকলি কৰা হ'ব। যিহেতু এটা ৰিজাল্টৰ পিছত কিছুদিন সময় লাগিব তাক আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়াটো কমপ্লিট কৰাৰ বাবে, সেইবাবে এমাহ পূৰ্বে ইয়াৰ ৰিজাল্ট আহিব সেইটো আমি কনফাৰ্মকৈ ক'ব পাৰোঁ। আমি ডেটটো ক'ব নোৱাৰোঁ, কিন্তু আমি টেণ্টেটিভ ডেট এটা দিব পাৰোঁ যে মাৰ্চৰ 31 মানলৈকে দিয়াৰ সম্ভাৱনা আছে, নহ'লে এপ্ৰিলৰ 1st উইকতে ইয়াৰ ৰিজাল্টটো আহিব। আৰু গ্ৰেড 3 গ্ৰেড 4 দুয়োটাৰে একেলগে অহাৰ বহুত বেছি সম্ভাৱনা আছে, কিন্তু তাৰ মাজতে এটা কথা যে গ্ৰেড 4ৰ আগতে ৰিজাল্ট অহাৰ বেছি সম্ভাৱনা আছে। আমি অফিচিয়েল নটিচ বা অফিচিয়েল আপডেট আহিলে আপোনালোকক তেতিয়া ক'ব পাৰিম। বৰ্তমানলৈকে আপোনালোকক এটা টেণ্টেটিভ ডেট দি থলোঁ যে আপোনালোকৰ মাৰ্চৰ 31লৈকে গ্ৰেড 4ৰ ৰিজাল্টটো দিয়াৰ সম্ভাৱনা আছে। আৰু অফিচিয়েল আপডেট আহিলে আপোনালোকক নিশ্চয়কৈ জনাই দিম, আপোনালোকে আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ' এটাৰ সৈতে নতুন ইনফৰ্মেশ্যনৰ সৈতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ। জয় অসম।